বিহু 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 তো বিহু বিহু কৰাওঁতে বহাগৰ মাহটো যাবৰ হ'ল, কিন্তু বিহু ফাংচনবিলাক এতিয়াও চলি আছে। তো সেইকাৰণে আজি যাব ওলাইছোঁ নতুন বটিয়াপাৰা ৰঙালী বিহু সন্মিলন। আৰু এইখনে প্ৰত্যেক বছৰৰ 15 বহাগৰ দিনাখন এই বিহু ফাংচনখন তেওঁলোকে পাতে। ইয়াতে বহুত ডাঙৰ কাৰ্যসূচী চপাইছে তেওঁলোকে, বহুত কিবা কিবি আধুনিক নৃত্য প্ৰতিযোগিতা, আৰু MLA ছাৰো আহিব, পলাশবাৰী সমষ্টি বিধায়ক ছাৰ। আৰু বিশিষ্ট অতিথি হিচাপে আছে মুনীন ৰাভা আৰু ৰাজশ্ৰী শইকীয়াৰ গীতৰ শৰাই। তো এনেতো মোক বিহু ফাংচন 4-5খন মানে মাতিলে এইবাৰ, কিন্তু সদায় আৰু একেটা বস্তুৰে ভিডিঅ' বনাই থাকিলে, ছেম ছেম বস্তুৰ ওপৰতে ভিডিঅ' বনাই থাকিলে আপোনালোকৰো বৰ খাই যাব ন, এই আৰু সদায় বিহু ফাংচন ফাংচনৰে ভিডিঅ' বনাই থাকে। তো সেইকাৰণে মানে 4-5খনমানৰ ভিতৰত মই এখনে এইবাৰ মানে কৰিম বুলি ৰাখিলোঁ, আৰু সেইখনতে এইবাৰ যাব ওলাইছোঁ। বিহু ফাংচন কেনেকৈ হয় বঢ়িয়াকৈ আজি দেখাম, মোকো ইনভাইট কৰিছে আৰু কোনোবা কোনোবা বিশিষ্ট অতিথি থাকিব। তো গৈ থাকোঁ বলক নতুন বটিয়াপাৰালৈকে। তো আহি পালোঁ বটিয়াপাৰা ৰঙালী বিহু সন্মিলন, আৰু ইয়াতে মানুহ বহুত হৈছে, বাপৰে। বাপৰে কি ডাঙৰ ডাঙৰ ছাউণ্ড ছিষ্টেম! আৰু এইফালে কমিটিৰো কিন্তু ভাল কালেকশ্যন হয় বিহু বুলি ক'লে সুধু ৰ'ব। আৰু এইটো ল'ৰাটো আমাৰ হালিগাঁৱৰে চাগে, ভাল লাগে এনেকুৱা প্ৰতিভাশীল ল'ৰা ছোৱালী দেখা পালে, ঘৰৰ ওচৰৰে ল'ৰা, ভাল লাগিছে। এইবাৰ ঈদ খাব আহিছিল আমাৰ পলাশবাৰী সমষ্টি বিধায়ক ছাৰ, মানে মৰমৰ ছাৰ, য'তে নিমন্ত্ৰণ দিয়ে ত'তে আহে, ত' ইয়াতেও আহিছে। সৰু হওক ডাঙৰ হওক ছাৰে সকলোতে যায়, সেইকাৰণে ভাল লাগে। ত' বিহু বুলি এটা শুভেচ্ছা দিওঁ ৰ'ব। আৰু এই কমিটিখনক এটা ধন্যবাদ দিব লাগিব যে আমাৰ এই আগৰ যিবিলাক গাঁৱলীয়া সমাজত চলিছিল খেল ধেমালি, যেনেকুৱা পাৰ পানী, কানিমুনি, ভেকচন, এইবিলাক খেল ধেমালি কিছুমানে নাইকিয়াই কৰি দিছে, কিন্তু এওঁলোকে জীয়াই ৰাখিছে এই খেল ধেমালিবিলাক, এওঁলোকক চেলুট। আৰু এইফালে কমিটিৰ দাদাহঁত আছে, কমিটিৰ আপুনি সদস্য? আৰু আপুনি? সাংস্কৃতিক সম্পাদক। আপুনি? আচ্ছা, আৰু এই বিহুখন ইয়াতে প্ৰত্যেক বছৰ হয়নে? আৰু মানে শুনিছো আৰু যে ইয়াতে নতুন নতুন শিল্পীবিলাকক আগুৱাই লৈ যোৱাত মানে সহায় মানে কৰে আৰু। সেইকাৰণে আমি একক আধুনিক নৃত্য প্ৰতিযোগিতাখন আমি অনুষ্ঠিত কৰিলোঁ। আমি দিনৰ ভাগতো আমি মুকলি ভেকচন প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছিলোঁ। ভেকচনো কৰিছে? হয়, ভেকচনো কৰিছিলোঁ। যাতে বহুত জাগাত আচলতে ভেকচন প্ৰতিযোগিতাটো নাৰাখে। হয় হয়, বহুতে নাৰাখে, কিন্তু আমাৰ উঠি অহা যিসকল শিল্পী সকলোৱে সাংস্কৃতিক জগতখনত যাতে তেখেতসকল আগুৱাই যাব পাৰে, তাৰ কাৰণে আমি এইখিনি সুবিধা আমি আগবঢ়াই দিছোঁ। আৰু আজিৰ বিশেষ আকৰ্ষণ মুনীন ৰাভাদা আৰু ইফালে ৰাজশ্ৰী শইকীয়া বা আহি পালে এওঁলোকক ফুলাম গামোচা আৰু ফুলাম জাপিৰে বঢ়িয়াকৈ সম্বৰ্ধনা কৰিলে, আৰু মই অলপ তেওঁলোকৰ লগত কথা পাতোঁ এতিয়া বলক। আৰু আজিৰ বিশেষ আকৰ্ষণ মানে বিশিষ্ট শিল্পী ৰাজশ্ৰী বা আহি পালে বহুত মানে অপেক্ষাৰ পিছত, তো বা আজি মোৰ চেনেলত প্ৰথমবাৰ কি ক'ব? আপোনাৰ ইউটিউব চেনেল প্লেন ফুড আপোনালোকে চাই আছে, আপোনালোকে মৰম দি আছে, গম পাই আছোঁ। আজি তেখেতক লগ পাই খুবেই ভাল লাগিল, আৰু আশা কৰিছোঁ এগৰাকী পপুলাৰ ইউটিউবাৰ হৈ ওলাই আহিল। ৰাজশ্ৰী বাও বহুত প্ৰশংসনীয়, আচলতে গানবিলাক এটাৰ পিছত এটা শুনি আছোঁ, ইমান ভাল লাগিছে, মানে মই শুনি থাকোঁ লাগি আছে। এইফালে চাওক, তেওঁলোকৰ বয়সে হাৰ মানিছে কিন্তু দেহা আৰু মনে হাৰ মানা নাই। এওঁলোকে জেং বিহু নাচিব এনেকুৱা বয়সতো। আপুনিও নাচিব পাৰিব? চাওক, এনেকুৱা বয়সত তেওঁলোকে মঞ্চখনত উঠাটোৱে বহুত ডাঙৰ কথা। তো তেওঁলোকৰ মনৰ কনফিডেন্স দেখি ভাল লাগিছে, এনেকৈ কনফিডেন্স থাকিব লাগে সকলোৰে। ৰঞ্জু বেগম দক্ষিণ ভাৰতৰ জনপ্ৰিয় ইউটিউবাৰ আছিল।
তো এওলোকে মুকু স্টেজলৈ মাতিলে আৰু সম্বৰ্ধনা এটা দি দিলে এখন ফুলাম গামোচা আৰু এটা জাপিৰ হৈতে প্ৰথমতে দেলগ হলো সকলোকে ৰঙালী বিহু শুভেচ্ছা জনাইছো আৰু ইয়াতে হয়তো বহুতে খুশি নি পায় আৰু বহুতে হয়তো নাপায় মই কৈ দিছো থ্যাংক ইউ আৰু এতিয়া বিধায়ক সারদৰ লগত চাটা খাব দিলে আমাক অলমান এনেকে চা নাস্তা খাই আকো দৰ্শকৰ মাজলৈ উভতি যাও বলক বিউ সাপা নেকি ফান্স কৰিলা ভাল লাগিছা আৰু বিহু ফাংচন বুলি কলে বিহু নৃত্যটো লাগিবই বিহু নৃত্য ৰবি হনে বিহু ফাংচন আধৰুৱা তো এইফালে কেজনমান ঢুলিয়া আহিছে বিহু নাচিবৰ কাৰণে দিয়া একবাৰ ঢোলটো বজাই দিয়া আৰু কমিটি দাদাহঁতে এনেকে ভাত খাব দিলে আৰু ভাতকেইটা খাই এতিয়া ঘৰলৈ গৈ থাকো ৰাতিও বহুত হ'ল তো আহিলো বিহু ফাংচনৰ পৰা আৰু এনেকুৱা কমিটি মই লাইফত পোৱা নাই ইমান মানে মিলাপ্রীতি তেওঁলোকৰ কমিটিখনৰ ইমান ভাল মানে ব্যৱহাৰ তেওঁলোকৰ আচাৰ ব্যৱহাৰ মোক যিখিনি সন্মান দিছে যিখিনি ব্যৱহাৰ মোৰ লগত কৰিছে ইমানে ভাল লাগিছে বিহুখনত যায় আচলতে কি জানেনে এটা কথা মানুহে কিছুমানে কয় ন যে টকা পইচা দিলেহে তেওঁলোকে ভিডিঅ' বনাব পইচা নিদিলে ভিডিঅ' নবনায় এনেকুৱা নহয় আচলতে আচলতে মোৰ অপিনিয়নত ক'ব গ'লে কথাটো সন্মানটো বহুত ডাঙৰ বস্তু তেওঁলোকৰ ফালৰ পৰা যিখিনি সন্মান দিয়ে কিছুমান জাগাত গ'লে যিখিনি সন্মান দিয়ে তেওঁলোকৰ ফালৰ পৰা তাৰমানে টকা পইচাটোতকৈও বহুত বেছি মূল্য হৈ যায় সেই সন্মানখিনি সেই সন্মানখিনি মানে পোৱাৰ পিছত মানে এনেকুৱা লাগে আৰু যে আৰু একো নালাগে আৰু তো এনেকুৱা হৈ যায় তো মোৰ মানে বহুত বেছি ভাল লাগিছে কি বুলি প্ৰশংসা কৰোঁ আৰু তো নতুন বতিয়াপাৰা ৰঙালী বিহু সন্মিলনীত গৈ মোৰ বিৰাতে ভাল লাগিছে কমিটিখনৰ দাদাহঁতক সভাপতি ছেক্ৰেটাৰী সদস্য কালচাৰেল ছেক্ৰেটাৰী যিটো আছিলে তেওঁলোককো বিৰাত ভাল লাগিছে আৰু তেওঁলোকে খেল ধেমালি অনুষ্ঠানো ৰাখিছিল ৰাতিপুৱা তো একদম আগৰ পৰম্পৰাবিলাক ৰাখিছে তো সেনেকুৱা ধৰণৰ হ'ব লাগে আজিকালি বিহু ফাংচনবিলাকত ধৰক কিছুমানত এইবিলাক নাৰাখে আৰু যিবিলাক খেল ধেমালি অনুষ্ঠান হয় এনেকৈ মানে বস্তুবিলাক নাইকিয়া নাইকিয়া হৈ গৈ আছে মানে কানিমুনি ভেকচন দৌৰা খেলা পাৰ পানী উঠা বহা এইবিলাক সৰুকালৰ কিছুমান স্মৃতি মনলৈ আহি যায় ন গাঁও বুলি ক'লেতো আমাৰ এইবিলাকে মনলৈ আহে ন গাঁৱৰ পৰিৱেশ তেনেকুৱাই তো এনেকুৱাকৈ হ'ব লাগে এখন বিহু ফাংচন বিৰাট ভাল লাগিছে মানে সৰু হওক ডাঙৰ হওক ভাল লাগিছে আৰু মোৰ বিৰাট ভাল লাগিছে আৰু যাম সেই বিহুখনত নেক্সট ইয়াৰ আৰু যাম তো ভাল লাগিছে আৰু ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু জলদি জলদি মানে 80,000 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক আৰু